নমস্কাৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল বেলিসমল মডুলে সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই আমাৰ নতুন ভিডিঅ' হৈছে আপোনালোকে সকলো ভালে কুশলে আছে আৰু আমাৰ বৰ্তমান ভালেই আৰু যোৱা কালিৰ পৰা আমাৰ ইয়াত বতৰ একেবাৰে বেয়া বৰষুণ দি আছে আৰু আজি বৰষুণ দিয়ে আছে বৰষুণ দিয়াৰ ফলত এটা ডাঙৰ কথা হ'ল আমাৰ আচলতে ধান দিয়া হৈছিলে সেইখন যোৱাকালি কিন্তু ধানখিনি কঢ়িয়াহে নহ'ল ঘৰলৈ আৰু কালিৰে পৰা কঢ়িওৱাৰ কথা আছিলে কিন্তু এমুঠি ঘৰলৈ অনা নহ'ল যে সকলোখিনি চব ধানে তিতিল আৰু অকল আমাৰে নহয় গাঁৱৰ প্ৰায়ভাগ মানুহৰে তেনেকুৱা হৈছে ধান দাই হৈছিলে কাৰোবাৰ কাৰোবাৰ আৰু সেইটো দূৰে হৈয়ে ধান চপালে আৰু ঘৰলৈ আৰু ভিডিঅ'টো আৰম্ভণিতে আচলতে মই আমাৰ বতৰৰ কথা ঘৰৰ গাঁৱৰ খবৰো আপোনালোকক জনালোঁ আৰু আপোনালোকৰ ধান দালে নাই আৰু বতৰ কেনেকুৱা সকলো কমেণ্ট কৰি জনাইছিল আৰু এনেকুৱা বতৰ হৈ থাকিলে আচলতে পথাৰৰ ধান যিসকলৰ দাইছিল বা আমাৰ ইয়াতে আনিব নোৱাৰিলে সেইখিনি কি হ'ব ৰ'দ দিলেও যথেষ্ট কাম বাঢ়িব সেই মুঠিবিলাক লুটিয়াব লাগিব আৰু লুটিয়াওঁতে ধানবিলাক কি হ'ব মুঠিৰ পৰা সৰি যাব প্ৰায় এতিয়া যদি তিনিদিন চাৰিদিন এনেকৈ বৰষুণ দি থাকে ধান বহুত সৰিব মুঠতে নষ্ট হ'ব আৰু ধান এইবাৰ সেয়াই আৰু লগতে জনালোঁ গাঁৱৰ খবৰ ঘৰৰ খবৰ আপোনালোকক আপোনালোকে জনাব কমেণ্ট কৰি সকলোৱে বতৰ পানী কেনেকুৱা আপোনালোকৰ ফালে জনাবচোন আৰু আজিৰ ভিডিঅ'টো আচলতে মই থাম্বনেলটো দিছোঁ যে আমি আচলতে কিতাপৰ বাকী ছাত্ৰ হিচাপে লজ্জিত সেইটোহে বিষয়ে আজিৰ ভিডিঅ' আৰু মই বাকী খবৰ খাতি অকণ জনাই পিনে আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু কথা হ'ল কিতাপৰ বাকী লজ্জিত হোৱাৰ আচলতে দুটামান কাৰণ মই আপোনালোকক জনাব বিচাৰিছোঁ ভিডিঅ'ৰ জৰিয়তে সেই ভিডিঅ' মই দুদিনমানৰ আগতে ভিডিঅ' কৰিছিলোঁ তো কিন্তু ভিডিঅ' বনাম বনাম বুলি থাকি গ'ল বাৰু ভালেকেইদিন হ'ল মই গৈছিলোঁ যোৱা সপ্তাহমানতে এটা অফিচলৈ আৰু তাতে মই কিছু দৃশ্য দেখা পাইছিলোঁ আৰু সেইটোকে মই ভিডিঅ' কৰি আনিছিলোঁ ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু ভিডিঅ'টো চালে সকলোখিনি গম পাব আৰু চাব সকলোৱে সকলোকে যদি ভাল লাগে তেতিয়া লাইক কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব তেনেকুৱা পালে যিসকলে মোৰ চেনেলটো প্ৰথমবাৰলৈ চাইছে তেওঁ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা কৰিলোঁ আহক এতিয়া ভিডিঅ'টো ভালে আগবঢ়াম আৰু এয়া হৈছে তিতাবৰ বৈদ্যুতিক উপসংমণ্ডলৰ কাৰ্যালয় আৰু ইয়াতে মানুহে বিলসমূহ দিয়ে কাৰেণ্টৰ বিল আৰু তাৰ কাষতে আছে অফিচটো ভিতৰৰ কামবিলাক বাকী কামখিনি ভিতৰৰ ফালে কৰে ইয়াত মাত্ৰ বিল মানে পইচাসমূহ জমা লয় আৰু তাৰে ইয়াতে পৰিৱেশ এটা দেখুৱাব লৈছোঁ আপোনালোকক চাওকচোন একেবাৰে ষ্টেপৰ তলতে মানে সন্মুখতে একেবাৰে ইমানেই লেতেৰা কৰি থৈছে নহয় মানুহবিলাকে তামোলৰ পিক থু ধপাত ইত্যাদি মুখৰ পৰা উলিয়াই পেলাই থৈছে একেবাৰে ষ্টেপ মানে উঠি যোৱা যিটো অহা যোৱা কৰা বাট তাৰ একেবাৰে সন্মুখতে পেলাই থৈছে মানুহবিলাকে বিভিন্ন ধৰণৰ চিখৰ চাদা চিগাৰেটৰ পেকেট আৰু তামোলৰ পিক একেবাৰে ৰঙা ৰঙা হৈ চাৰিওফালে পৰি আছে আপোনালোকে ভিডিঅ'টো চালে দেখা পাব সঁচাকৈ ইমানেই লেতেৰা পৰিৱেশ কৰি থৈছে নহয় মানে কি ক'ম সঁচাকৈ তিতাবৰবাসী হিচাপে যথেষ্ট লাজ পাবলগীয়া কথা আৰু এইসকল লোকে বাৰু ঘৰতো এনেকুৱা পৰিৱেশ কৰে নেকি নিশ্চয় নকৰে কিন্তু ৰাজহুৱা স্থানবিলাকত কিয় বাৰু তেনেকুৱা কৰে নিজৰ ঘৰ নিজৰ দুৱাৰমুখত নিশ্চয় এনেদৰে পিক নেপেলায় তামোলৰ পিক মানে এফালে অহা যোৱা কৰা ৰাস্তা হয় বাট হয় ওপৰলৈ যোৱা চিৰিৰ সন্মুখতে মানে অফিচটোৰ সন্মুখতে একেবাৰে ষ্টেপৰ তলতে এনেদৰে লেতেৰা কৰি থৈছে দেখা পাই পিনে আচলতে মই ভিডিঅ' কৰিলোঁ ইয়াক আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ ডাঙৰে যদি এনেকুৱা কৰে তেতিয়াহ'লে আমি সৰু সৰু ল'ৰা ছোৱালীক কি শিক্ষা দিম হয়নে বাৰু আৰু এয়া হৈছে একেবাৰে অহা যোৱা কৰা বাট এইটো চাওকচোন একেবাৰে তামোলৰ পিকেৰে ৰাঙলী কৰি থৈছে আৰু অহা যোৱা কৰা বাট এইটো আৰু ইফালে এইটোৱে অফিচলৈও আহে আৰু এইফালে শেষলৈ দুঘৰমান মানুহো আছে সেই মানুহকেইঘৰলৈও এইটো ৰাস্তাই অহা যোৱা কৰে চাওকচোন আৰু এনেকুৱা কৰিব লাগে নে এয়া হৈছে ষ্টেপ আৰু সেই ষ্টেপৰ ওপৰতেই অফিচ মানে কাৰ্যালয় আছে আৰু তাৰ তলতেই এয়া কাণ্ড সন্মুখতে মানে ষ্টেপৰ একেবাৰে সন্মুখতে এইবোৰ কাণ্ড কি ক'ম আৰু ভাষা নাই মানে পৰিৱেশ মানে একেবাৰে ইমানেই লেতেৰা কৰি থৈছে নহয় আৰু ভিডিঅ'টো আপোনালোকে দেখা পালেই সেয়াই আছিল তিতাবৰ বৈদ্যুতিক উপসংমণ্ডলৰ কাৰ্যালয় হয় এটা আৰু কাৰ্যালয়ৰ সন্মুখত দেখিলে নে বাৰু কেনেকৈ ইমানেই লেতেৰা কৰি থৈছে নহয়
আৰু তেওঁলোক হৈছে প্ৰাপ্তবয়স্ক হয়, তেওঁলোক তেওঁলোকে যদি এনেকুৱা কৰে সঁচাকৈ বাকী আমি সৰু সৰু ল'ৰা ছোৱালীক কেনেকৈ মানা কৰিম বাৰু লেতেৰা নকৰিবলৈ। আৰু সেইসকলতো মানে নিজৰ ঘৰখন, নিজৰ ষ্টেপ, নিজৰ চোতাল, নিজৰ পদূলি নিশ্চয় এনেকুৱা কৰি নাৰাখে। তেওঁলোকেই বাৰু কিয় ৰাজহুৱা স্থানবিলাক এনেকৈ লেতেৰা কৰিব বিচাৰে, যলৈ আমি এবাৰ নহয় আমি সেই স্থানলৈ বাৰে বাৰে যাবলগীয়া হয়, আমিয়ে যাবলগীয়া হয়। আমিয়ে যদি সেই স্থান লেতেৰা কৰি ৰাখোঁ কেনেকৈ হ'ব বাৰু? দেখা পালে যথেষ্ট মানে এইবিলাক লাজৰ কথা, ইমানেই লেতেৰা কৰি ৰাখিছে নহয়, তাত ভৰি দিব নোৱাৰা অৱস্থা কৰি থৈছে। আৰু সেইসকল লোকে কিন্তু নিজৰ ঘৰখন যথেষ্ট পৰিষ্কাৰ কৰি ৰাখে, হয় নাই বাৰু কথাটো? আপোনালোকে মন কৰিবচোন। আৰু আমি যদি নিজে এনেকুৱা কৰোঁ, সৰু সৰু ল'ৰা ছোৱালীক আমি কেতিয়াও বাধা দিব নোৱাৰোঁ যে এইটো নকৰিবা, লেতেৰা নকৰিবা, য'তে ত'তে থু খেকাৰ নেপেলাবা, পেকেটবিলাক নেপেলাবা, প্লাষ্টিক নেপেলাবা বুলি কেনেকৈ ক'ব পাৰিম বাৰু? দুদিনমানৰ আগতে এই মই ৰাতিপুৱা খোজকাঢ়িবলৈ যাওঁতে মন কৰিলোঁ ৰাস্তাৰ দুয়োকাষে এখেতে মানে স্কুল এখনৰ ওচৰত য'ত গাড়ীবিলাক ৰাখে ল'ৰা ছোৱালীবিলাক উঠিবৰ কাৰণে, আৰু তাত কি হ'ল মানে পেকেট পেলাই থৈছে খোৱা বস্তুৰ, মানে চিপ্ছৰ পেকেট, কিবা মানে বিভিন্ন ধৰণৰ প্লাষ্টিকৰ বটল পেকেটবিলাক মানে পেলাওঁতে পেলাওঁতে দম হৈ গৈছে। আৰু এতিয়া মানে ল'ৰা ছোৱালীবিলাকে কি স্কুলৰ পৰা ওলায় সেই দোকানৰ পৰা কিবা এটা কিনে আৰু গাড়ীত বহি পিনে গাড়ীখন মানে চলালৈকে তেওঁলোকে বহি খায় আৰু তাতেই পেলাই দিয়ে। আৰু সেইবিলাক দেখিলেও আমি মানা কৰিব নোৱাৰোঁ, কিয়নো আমি ডাঙৰেই লেতেৰা কৰোঁ যিহেতু, তেওঁলোককনো কি মানা কৰিম আৰু? সেয়াই আৰু এইবিলাক দেখিলে আচলতে বেয়া লাগে আৰু লাজৰো কথা এইবিলাক, হয়নে নহয়? আপোনালোকে কমেণ্ট কৰি জনাবচোন এনেকুৱা কৰিব লাগে নে বাৰু। আৰু নেক্সট আৰু এটা ভিডিঅ' আপোনালোকলৈ ভিডিঅ' ক্লিপ সৰু এটা দিম, চাবচোন। সেইটো মানে দেখিলে আপোনালোকে আচৰিত হ'ব, এনেকুৱাও পৃথিৱীত মানুহ থাকেনে বাৰু, এনেকুৱাও লেতেৰা কৰিব পাৰে, য'ত আমি সদায় যাওঁ, সদায় যাবলগীয়া স্থান, আমি নিজেই যাবলগীয়া হয় তালৈ। এনেকুৱা নহয় এদিন গ'লো আৰু তাত নাযাওঁ লেতেৰা কৰি থৈ, কিন্তু সদায় আমি যাব লাগিব সেই স্থানলৈ। সেই স্থানকে আমি লেতেৰা কৰোঁ, আচৰিত আচৰিত নহয়, দেখিলে আচৰিত লাগে। আৰু সেইসকলে আকৌ নিজৰ ঘৰখন কিন্তু যথেষ্ট পৰিষ্কাৰ কৰি ৰাখে, আৰু ৰাজহুৱা স্থান কিন্তু পৰিষ্কাৰ কৰি ৰাখিব নিবিচাৰে। মই এই কথাটোতো মানে মানে প্ৰশ্নবোধ হৈ যায় কিয় এনেকুৱা কিয়। সেয়াই আপোনালোকলৈ কথাখিনি শ্বেয়াৰ কৰিলোঁ, আচলতে দেখি শুনি বেয়া লাগিলে, মনৰ কথাখিনি ক'লো আপোনালোকক এনেকুৱা কৰিব লাগে নাই লাগে। আপোনালোকে কমেণ্ট কৰি জনাবচোন আৰু চাওকচোন নেক্সট ভিডিঅ'টো, সকলোকে চাব আৰু ভাল লাগিলে, ভাল লাগিলেও বেয়া লাগিলেও কমেণ্ট কৰি জনাব সকলোৱে। আৰু এয়া হৈছে তিতাবৰৰ চাৰিআলিৰ এটা ATM, মৰিয়নী ৰোডত থকা এটা ATM হয়। এইটোত চাওকচোন বাৰু কেনেকৈ চুকতে কালমান পিক পেলাই থৈছে, যিসকলে পেলাইছে সঁচাকৈ আচৰিত। তেওঁলোকো বাৰু মই কৈছোঁৱে নিজৰ ঘৰখনত এনেকৈ পেলাই নাই বাৰু, নিশ্চয় নেপেলাই, কিন্তু ৰাজহুৱা স্থানবিলাক চব কেনেকুৱা মানে পিকেৰে লেতেৰা কৰি থৈছে, ইমানেই কু অভ্যাস থকা মানুহ সঁচাকৈয়ে দেখিলেই মানে বহুত বেয়া লাগে, খঙো উঠে, কিনো কৰিম, উপায় নাই। সেয়ে শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ লগত। সেয়ে আজিৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ।